নমস্কাৰ এই মুহূৰ্তে আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 20 জুন। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বাতৰিসমূহ যুগুত কৰা হৈছে। ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। হয়, বিগ ব্ৰেকিং নিউজ। হয়, ভাৰতত নিৰ্মাণ হ'ব মেড চিটি চহৰ। ৮,০০০ একর ভাৰতৰ ভূমিত নিৰ্মাণ হ'ব এই নতুন এখন চহৰ। আন্তঃৰাষ্ট্ৰীয় মানদণ্ডৰ এখন চহৰ লাভ কৰিব ভাৰতবাসীয়ে। হয়, সুখবৰ ভাৰতৰ বাবে, য'ত থাকিব ইউৰোপ মহাদেশৰ দৰে সকলো সা সুবিধা, সকলো সা সৰঞ্জাম। হয়, আপোনালোকে ঠিকেই শুনি আছে, ভাৰতৰ বাবে অতি ভাল খবৰ। আৰু এইখন চহৰ নিৰ্মাণ কৰা হ'ব দিল্লী স্থিত এখন ঠাইত। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে 5খন জিলাৰ বিদ্যালয় বন্ধৰ ঘোষণা। ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ সতৰ্কবাণী। ধাৰাসাৰ বৰ্ষণ আৰু বজ্ৰপাতৰ বাবে বিদ্যালয় বন্ধৰ ঘোষণা কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। হয়, ধাৰাসাৰ বৰ্ষণে বিপদ মাতিছে দেশবাসীলৈ। বিভিন্ন অঞ্চলত বজ্ৰপাতত আৰু প্ৰচুৰ বৰ্ষণৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। তামিলনাডুৰ 5খন জিলাৰ বিদ্যালয়ৰ বাবে বন্ধৰ ঘোষণা কৰিছে। তামিলনাডু, পুডুচেৰী, কৰাইকাল, কাঞ্জিপুৰম, চেংগালপট্টু, থিৰুভান্নামালাই, কাল্লাকুৰিচি, ভিল্লুপুৰম, কুণ্ডালোৰ, মালিয়া, দুথুৰাই, নাগাপট্টিনম, থিৰুভাৰুৰ এইখন এৰিয়াত ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ বৃহৎ সতৰ্কবাণী। ধাৰাসাৰ বৰ্ষণ আৰু বজ্ৰপাতৰ বাবে বিদ্যালয় বন্ধৰ ঘোষণা কৰিছে তামিলনাডু চৰকাৰে। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে শীঘ্ৰেই ভাৰত ৰাজ্যবাসীয়ে গম পাব জন্মনি মৃত্যুৰ কাৰণ। ইজনৰ পিছত আনজন আৰক্ষীৰ শীৰ্ষ বিষয়াক জেৰা চলাইছে CBIয়ে। CBIয়ে পাইছে সন্দেহৰ গন্ধ। হয়, শীঘ্ৰেই SP লীনা দলেক জেৰা কৰাৰ সম্ভাৱনা CBIৰ। ইফালে নগাঁৱৰ আৱৰ্ত ভৱনলৈ CBIয়ে পুনৰ তলব কৰে OC মনোজ ৰাজবংশীক। হয়, আপোনালোকে ঠিকেই শুনি আছে, মৰিকলং থানাৰ কম্পিউটাৰো লৈ অনা হৈছে আৱৰ্ত ভৱনলৈ। ইফালে মৰিকলং থানাৰ কম্পিউটাৰো লৈ অনা হৈছে আৱৰ্ত ভৱনলৈ। কম্পিউটাৰো তন্নতন্নকৈ পৰীক্ষা কৰাব বুলি জানিব দিছে। কম্পিউটাৰৰ নিৰীক্ষণ কৰিব CBIয়ে। হয়, আপোনালোকে ঠিকেই শুনি আছে, মনোজ ৰাজবংশীক পুনৰ CBIয়ে জেৰা কৰাৰ সম্ভাৱনাও উল্লেখ আছে। ইফালে জন্মনিৰ মাতৃৰ অভিযোগৰ ভিত্তিত তদন্ত ক্ষীপ্ৰতৰ কৰিছে CBIয়ে। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে ৰাজ্যত বতৰৰ লৈছে কালৰূপ, বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী। হয়, ৰাজ্যৰ 5খন জিলাত আজিৰে পৰা ৰেড এলাৰ্ট জাৰি কৰিছে। কোকৰাঝাৰ, চিৰাং, বাক্সা, বৰপেটা, বঙাইগাঁৱত ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বতৰ বিজ্ঞান কেন্দ্ৰই আগন্তুক 48 ঘণ্টাৰ বাবে জাৰি কৰিছে এই ৰেড এলাৰ্ট। আগন্তুক 5 দিনলৈ ৰাজ্যত হ'ব মুষলধাৰে বৰ্ষণ। 19 জুনৰ পৰা 13 জুনলৈ ৰাজ্যত অব্যাহত থাকিব প্ৰচণ্ড ধুমুহা বৰ্ষণ চলি থাকিব। ইফালে ধুবুৰী, মানকাছাৰ, গোৱালপাৰা, নলবাৰী, কামৰূপ গ্ৰাম্যত য়েলো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। দৰং, ওদালগুৰি, মৰিগাঁও, নগাঁও, পশ্চিম কাৰ্বি আংলঙতো হ'ব মুষলধাৰ বৰ্ষণ। গোলাঘাট, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি, যোৰহাটতো য়েলো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। হয়, মাজুলী, শিৱসাগৰ, চৰাইদেউ, ডিব্ৰুগড়, তিনিচুকীয়া হ'ব মুষলধাৰ বৰ্ষণ। আপোনালোকে মানচিত্ৰত দেখা পাই আছে। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে দিছপুৰৰ সোণোৱাল চৰকাৰে নিৰ্মাণ কৰা মহিলা শিশুগৃহ ভাঙি চুৰমাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ। যি সময়ত ঋণৰ বোজাৰ মাজতে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে
ভাঙিলে 3 কোটি টকীয়া ভৱন উদ্বোধনীৰ পূৰ্বে চৰকাৰী হাতৰিৰ কোপ পৰিল 3 কোটি টকীয়া ভৱনত ইফালে মন্ত্ৰীৰ কলনীৰ পৰা জনতা ভৱনৰ বাট চমু কৰিবলৈ ভাঙি পেলোৱা হ'ল আটক ধুনীয়া ভৱনটো 2018-19 চন বৰ্ষত মহিলা কৰ্মচাৰীৰ সন্ধানক দুগ্ধপানৰ সুবিধা হোৱাকৈ সোণোৱাল চৰকাৰে নিৰ্মাণ কৰিছিল ভৱনটো নিৰ্মাণৰ পিছতে অব্যাহত হৈ থকা ভৱনটো ভাঙি পেলোৱাৰ সিদ্ধান্ত হিমন্ত বিশ্ব শৰ্মা চৰকাৰে দিছপুৰৰ সোণোৱালৰ চৰকাৰে নিৰ্মাণ কৰা মহিলা শিশুগৃহ ভাঙি চৌৰমাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ কিয় ভাঙিছে এইটো উদ্বোধনীৰ পূৰ্বে চৰকাৰী হাতৰিৰ কোপ পৰিল 3 কোটি টকীয়া এই ভৱনত ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ ধন্যবাদ